স্বাগতম জানাইছো সকলোকে মোৰ এই ভিডিঅ'টোলৈ। আজি মই ক্ৰিপ্টোকাৰেন্সি এটাৰ বিষয়ে ক'বলৈ গৈ আছোঁ। সো প্ৰথমে আমি গুগলত যোৱাৰ পিছত আপুনি চাৰ্চ কৰিব লাগিব মেথাৰ ৱাল, আৰু তাত গৈ কিনে আমি ক্ৰিয়েট একাউণ্ট ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ওপৰত চাব আপুনি স্পনচাৰ আইডি, তাত স্পনচাৰ আইডি এজনৰ নাম দি দিব আৰু নিজৰ নাম, ইমেইল এড্ৰেছ, ফোন নম্বৰ আৰু ইউজাৰ নেম এটা ছিলেক্ট কৰিব আৰু পাছৱৰ্ডটো নিজে বনাই ল'ব। তাৰপিছত বনোৱাৰ পিছত লগইন অপশ্যনত আহি কিনে আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো দি দিয়াৰ পিছত আপোনালোকে ইয়াত ওপৰত চাব এটা অপশ্যন আহিছে য়েল্ল' কালাৰৰ ভিতৰত, ক্লিক হেয়াৰ। তাত ক্লিক কৰাৰ পিছত এটা স্কেনাৰ আহিব, এইটো আপুনি স্ক্ৰীনশ্বট কৰি গুগল অথেণ্টিকেটৰত গৈ আপুনি এইটো স্কেন কৰি ল'ব। তাৰপিছত একাউণ্টটো খোলাৰ পিছত যেতিয়া হৈ যাব তেতিয়া আমি প্ৰথমে এটা $30 পেকেজ কিনিব লাগিব, যাৰ কাৰণে আমি তাত এড এম কেচত ক্লিক কৰাৰ পিছত তাত TRC20 এড্ৰেছটো ক্লিক কৰাৰ পিছত আপুনি ইয়াত এমাউণ্টটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত জেনেৰেট এইটো অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এটা আপোনাৰ সন্মুখত এটা স্কেনাৰ আহিব, এইটো স্কেনাৰটো বা ওপৰত যিটো এড্ৰেছ দিয়া আছে এইটো বাইনেন্স বা যিকোনো এটা এক্সচেঞ্জত গৈ এনে আপুনি ট্ৰান্সফাৰ কৰি দিব পাৰে ইয়ালৈকে। তাৰপিছত চাওক ইয়াত মই পেকেজ লোৱা আছে 120 আৰু মোৰ ডেইলি কিমানকৈ আহি আছে আপোনালোকে দেখিব পাৰিছে স্ক্ৰীণত। সো যেতিয়া আপোনালোকে ইয়াত বাইনেন্সৰ পৰা ট্ৰান্সফাৰ কৰিব তেতিয়া আপোনালোকে ইয়াত বাই নাও অপশ্যনটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত চাব আপোনাৰ লিখা আছে এম কইন, ক্লিক কৰি ইয়াত আপুনি বাই নাও ক্লিক কৰি দিলে আপোনাৰ পেকেজটো লোৱা হ'ব। লোৱাৰ পিছত আপোনালোকে যদি কাৰোবাক নিজৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰে তেতিয়া আপোনালোকে পাৰ শ্বেয়াৰত $15 আপোনালোকে পাব।